মিঠাতেল এবৰ দাম কমিব লাগিব এবৰ দাম বহাব তাৰপিছত আপোনাক মোক পইচা দিব অৰুণোদয় আঁচনিৰ নামত মোক 1000 দিব আপোনাক 5000 3000 চাহ বাগিচাৰ মানুহক দিব কাৰোবাক মোবাইল দিব সেইটোৱে আপোনাৰ মোৰ পেটৰ ভাত পেটৰ ভোক নুগুচায় আমাক প্ৰাপ্য অধিকাৰ দিয়ক স্কুল দিম বুলি কৈছিল বাগানবোৰত 100খন বিদ্যালয় দিম বুলি কৈছিল দিলে নেকি শিক্ষক পাৰ্মানেণ্টকে দিম বুলি কৈছিল দিলে নেকি মোক কওকচোন নাই দিয়া আপোনালোকৰ মাটি ম্যাদি কৰি দিম বুলি কৈছিল নহয় গনি গনি মানুহক পট্টা দিম বুলি কৈছিল দিলে নেকি পট্টা বহু দিনৰ পৰা বাগানৰ মানুহৰ এইটো সমস্যা আছে মাটি তেওঁলোকক ম্যাদি পট্টা নিদিয়ে একচনীয়া মাটি তেওঁলোকে ম্যাদিকৰণ কৰি নিদিয়ে এইবোৰ বহু দিনৰ পৰা সমস্যা চলি আছে আমি জানো আমি বাগানৰ কাষতে থাকো মোৰ চাৰিওফালে বাগান আছে কাহাং বাগান দেওহাল বাগান ইটাখুলি বাগান দিৰিয়াল বাগান চাৰিওফালে বহু দিনৰ পৰা আমি একেলগে তাত আমি ডাঙৰ দীঘল হৈছো গতিকে আমি এইবোৰ সমস্যাৰ কথা আগৰ পৰা আমি গম পাওঁ জানো আৰু এই সমস্যাসমূহৰ সমাধান আজিলৈকে হোৱা নাই আৰু এই সমস্যাসমূহ সমাধান কৰাৰ দায়িত্ব কিন্তু চৰকাৰৰ আজি আমি এইসকল শ্বহীদক আমি শ্ৰদ্ধা জনাবলৈ আহিছো শ্ৰদ্ধা জনাই এটাই বাৰ্তা দিব খুজিছো মিঠাতেল এবাৰ দাম কমিব লাগিব এবাৰ দাম বহাব তাৰপিছত আপোনাক মোক পইচা দিব অৰুণোদয় আঁচনিৰ নামত মোক 1000 দিব আপোনালোকক 5000 3000 চাহ বাগিচাৰ মানুহক দিব কাৰোবাক মোবাইল দিব সেইটোৱে আপোনাৰ মোৰ পেটৰ ভাত পেটৰ ভোক নুগুচায় আমাক প্ৰাপ্য অধিকাৰ দিয়ক স্কুল দিম বুলি কৈছিল বাগানবোৰত 100খন বিদ্যালয় দিম বুলি কৈছিল দিলে নেকি শিক্ষক পাৰ্মানেণ্টকে দিম বুলি কৈছিল দিলে নেকি মোক কওকচোন নাই দিয়া আপোনালোকৰ মাটি ম্যাদি কৰি দিম বুলি কৈছিল নহয় গনি গনি মানুহক পট্টা দিম বুলি কৈছিল দিলে নেকি পট্টা বহু দিনৰ পৰা বাগানৰ মানুহৰ এইটো সমস্যা আছে মাটি তেওঁলোকক ম্যাদি পট্টা নিদিয়ে একচনীয়া মাটি তেওঁলোকে ম্যাদিকৰণ কৰি নিদিয়ে এইবোৰ বহু দিনৰ পৰা সমস্যা চলি আছে আমি জানো আমি বাগানৰ কাষতে থাকো মোৰ চাৰিওফালে বাগান আছে কাহাং বাগান দেওহাল বাগান ইটাখুলি বাগান দিৰিয়াল বাগান চাৰিওফালে বহু দিনৰ পৰা আমি একেলগে তাত আমি ডাঙৰ দীঘল হৈছো গতিকে আমি এইবোৰ সমস্যাৰ কথা আগৰ পৰা আমি গম পাওঁ জানো আৰু এই সমস্যাসমূহৰ সমাধান আজিলৈকে হোৱা নাই আৰু এই সমস্যাসমূহ সমাধান কৰাৰ দায়িত্ব কিন্তু চৰকাৰৰ আজি আমি এইসকল শ্বহীদক আমি শ্ৰদ্ধা জনাবলৈ আহিছো শ্ৰদ্ধা জনাই এটাই বাৰ্তা দিব খুজিছো মিঠাতেল এবাৰ দাম কমিব লাগিব এবাৰ দাম বহাব তাৰপিছত আপোনাক মোক পইচা দিব অৰুণোদয় আঁচনিৰ নামত মোক 1000 দিব আপোনালোকক 5000 3000 চাহ বাগিচাৰ মানুহক দিব কাৰোবাক মোবাইল দিব সেইটোৱে আপোনাৰ মোৰ পেটৰ ভাত পেটৰ ভোক নুগুচায় আমাক প্ৰাপ্য অধিকাৰ দিয়ক স্কুল দিম বুলি কৈছিল বাগানবোৰত 100খন বিদ্যালয় দিম বুলি কৈছিল দিলে নেকি শিক্ষক পাৰ্মানেণ্টকে দিম বুলি কৈছিল দিলে নেকি মোক কওকচোন নাই দিয়া আপোনালোকৰ মাটি ম্যাদি কৰি দিম বুলি কৈছিল নহয় গনি গনি মানুহক পট্টা দিম বুলি কৈছিল দিলে নেকি পট্টা বহু দিনৰ পৰা বাগানৰ মানুহৰ এইটো সমস্যা আছে মাটি তেওঁলোকক ম্যাদি পট্টা নিদিয়ে একচনীয়া মাটি তেওঁলোকে ম্যাদিকৰণ কৰি নিদিয়ে এইবোৰ বহু দিনৰ পৰা সমস্যা চলি আছে আমি জানো আমি বাগানৰ কাষতে থাকো মোৰ চাৰিওফালে বাগান আছে কাহাং বাগান দেওহাল বাগান ইটাখুলি বাগান দিৰিয়াল বাগান চাৰিওফালে বহু দিনৰ পৰা আমি একেলগে তাত আমি ডাঙৰ দীঘল হৈছো গতিকে আমি এইবোৰ সমস্যাৰ কথা আগৰ পৰা আমি গম পাওঁ জানো আৰু এই সমস্যাসমূহৰ সমাধান আজিলৈকে হোৱা নাই আৰু এই সমস্যাসমূহ সমাধান কৰাৰ দায়িত্ব কিন্তু চৰকাৰৰ আজি আমি এইসকল শ্বহীদক আমি শ্ৰদ্ধা জনাবলৈ আহিছো শ্ৰদ্ধা জনাই এটাই বাৰ্তা দিব খুজিছো